চেষ্টা সদায় শেষ নিশাখলৈকে কৰিব লাগে। হয়তো লক্ষ্য প্ৰাপ্তি হ'ব, নতুবা শিক্ষা প্ৰাপ্তি হ'ব। কিবা এটা বস্তু পাবলৈ যিসকলে অকল আশা কৰি ৰৈ থাকে তেওঁলোকে সিমানখিনিয়ে পায় যিমানখিনি চেষ্টা কৰাসকলে এৰি থৈ যায়। সফল ব্যক্তিসকলে বেলেগ কাম একো নকৰে, যিটো কাম কৰে সেইটোত 100% দিহে কৰে। কোনো এজন ব্যক্তি তেতিয়ালৈকে হাৰি নাযায় যেতিয়ালৈকে তেওঁ চেষ্টা এৰি নিদিয়ে। পৃথিৱীৰ আটাইতকৈ সহজ কামটো হৈ গ'ল কাৰোবাক হৰুৱাটো, আৰু আটাইতকৈ ডাঙৰ কামটো হৈ গ'ল কাৰোবাক জিকোৱাটো। যেতিয়ালৈকে যিকোনো এটা কাম কৰা নহয় তেতিয়ালৈকে সেই কামটো অসম্ভৱ হৈ থাকে। যিদিনাখন সেই কামটো কোনোবা এজন ব্যক্তিয়ে কৰি দেখুৱায় সেইদিনাৰ পৰাই সেই কামটো সকলোৰে বাবে সম্ভৱ হৈ উঠে। জীৱনত যদি কিবা এটা কাম অসম্ভৱ নিচিনা লাগিছে ইয়াৰ অৰ্থ এইটো আপুনি আগতে সেই কামটো কৰা নাই। এজোপা ডাঙৰ গছে যেনেকৈ নিজৰ ডালবিলাক যেনি তেনি মেলি দিয়ে কিন্তু শিপাডাল একেঠাইত ৰাখি থয়, ঠিক তেনেকৈ আপুনি যদি চেষ্টা কৰিও আপোনাৰ লক্ষ্যত উপনীত হ'ব পৰা নাই তেনেহ'লে আপোনাৰ লক্ষ্যক কেতিয়াও সলনি নকৰিব। গম পাব আপোনাৰ চেষ্টা কৰাটোত কিবা এটা ভুল হৈ আছে। কলহৰ টেকেলি আৰু পৰিয়াল, এই দুটা বস্তু যিজনে বনায় তেওঁহে ইয়াৰ মূল্যটো বুজিব পাৰে, যিসকলে ভাঙে তেওঁলোকে ইয়াৰ মূল্য কেতিয়াও বুজিব নোৱাৰে। জীৱনৰ উন্নতিৰ সময়ত সদায় সকলো মানুহকে ভাল ব্যৱহাৰ কৰক, কাৰণ কেতিয়াবা যদি জীৱনত আপুনি নামি আহিব লগা হয় এইসকল ব্যক্তিৰ লগতে আপুনি মুখামুখি হ'ব লাগিব। সফলতাই আমাৰ পৰিচয় গোটেই সমাজখনৰ লগত কৰাই দিয়ে, আৰু বিফলতাই আমাক সমাজৰ লগত পৰিচয় কৰাই দিয়ে। যিসকল ব্যক্তিয়ে জীৱনত হাৰিবলৈ ভয় কৰে তেওঁলোকে জীৱনত একো এটা আশা কৰাৰ যোগ্য নহয়, কাৰণ কিবা এটা পাবলৈ হ'লে যে অকল আপুনি জিকিব তেনেকুৱা ক'তো লিখা নাথাকে। যিসকলে হাৰে সেইসকলেহে জিকাৰ মূল্য বুজিব পাৰে। সফলতাৰ মূল আধাৰ হৈ গ'ল যোগাত্মক চিন্তা আৰু একাগ্ৰতাৰ লগতে চেষ্টা। যিসকল ব্যক্তিয়ে নিজৰ কামৰ ওপৰত বিশ্বাস কৰে তেওঁলোকেই সফলতা অৰ্জন কৰিব পাৰে। সংঘৰ্ষই প্ৰত্যেক মানুহকে কঠোৰ হ'বলৈ শিকায়, লাগিলে সেইজন যিমানেই বেছি কোমল মানুহ নহওক কিয়। যেনেদৰে বহুত টানকৈ ৰ'দ দিলেও কেতিয়াও সাগৰখন নুশুকায়, ঠিক তেনেকৈ আপুনি যদি নিজকে সাগৰৰ দৰে শক্তিশালী বনাব বিচাৰিছে জীৱনত যিমান ডাঙৰ সমস্যা আহিলেও কেতিয়াও হতাশ হৈ নপৰিব। যিজন মানুহে খেলপথাৰত হাৰি গৈছে তেওঁ নেক্সট খেলখনত আকৌ জিকি যাব পাৰে, কিন্তু যিজন মানুহে মনৰ পৰা হাৰি যায় তেওঁ জীৱনত কেতিয়াও জিকিব নোৱাৰে। জীৱনটো হৈ গ'ল এখন খেলৰ নিচিনা, ইয়াত হৰা আৰু জিকাটো ইমান ইম্পৰ্টেণ্ট নহয়। জীৱন নামৰ খেলখনত আপুনি ভাগ লৈছে নে নাই লোৱা সেইটোহে ইম্পৰ্টেণ্ট। কোনো মানুহে কেতিয়াও নিজৰ ভৱিষ্যতৰ লিখনিক সলাব নোৱাৰে, কিন্তু প্ৰত্যেক মানুহেই নিজৰ অভ্যাসবোৰ সলাব পাৰে যিবোৰে আপোনাৰ ভাগ্যৰ লিখনি নিজেই সলনি কৰিব। এটা সপোন যেতিয়া ভাগি চুৰমাৰ হৈ যায় তাৰ পাছতো যিজনে আকৌ এটা নতুনকৈ সপোন দেখাৰ সাহস কৰিব পাৰে সেইজনেহে প্ৰকৃততে জীৱনটোক উপভোগ কৰাৰ সুবিধা লাভ কৰে। যিসকল ব্যক্তিয়ে জীৱনত সূৰ্যৰ দৰে জিলিকিব বিচাৰে তেওঁলোকে প্ৰথমতে সূৰ্যটোৰ নিচিনাকৈ জ্বলিবলৈ শিকি ল'ব লাগিব। মমবাতিয়ে তেতিয়ালৈকেহে পোহৰ দিয়ে যেতিয়ালৈকে সি নিজে জ্বলি থাকে। সেইদৰে জীৱনত যদি আপুনি আগবাঢ়ি গৈ থাকিব বিচাৰে তেনেহ'লে প্ৰত্যেক মুহূৰ্ততেই আপুনি জ্বলি গৈ থাকিব লাগিব। ইয়াৰ অৰ্থ হৈ গ'ল আপুনি শিকি গৈ থাকিব লাগিব।
আপুনি যদি ক'ব বিচাৰে আপোনাৰ সপোন আজি সাৰ্থক হ'ল, তাৰ আগতে আপুনি সপোনটো দেখিব পাৰিব লাগিব। যিসকল ব্যক্তিয়ে জীৱনত ডাঙৰ সপোন দেখাৰ সাহস কৰে, তেওঁলোকৰহে সেই ডাঙৰ সপোনটো ফলিয়াই যায়। এইটো কথা সদায় মনত ৰাখিব, জীৱনত হাৰি যোৱাটো আচলতে বিফলতা নহয়। যেতিয়া এজন মানুহে চেষ্টা কৰিবলৈ এৰি দিয়ে, সেইটোহে প্ৰকৃতাৰ্থত বিফলতা হৈ যায়। কাৰণ যি এবাৰ হাৰি গ'ল সি আকৌ জিকিও যাব পাৰে, কিন্তু যিয়ে চেষ্টা কৰিব এৰি দিয়ে তাৰ জিকাৰ আশা কোনোদিন নাথাকে। সফলতা কেতিয়াও আপোনাৰ ওচৰলৈ নাহে, সদায় আপুনি নিজেই সফলতাৰ ফালে আগবাঢ়ি যাব লাগিব। যিকেইজনী চৰায়ে এবাৰ মাটিত পৰি যোৱাৰ পিছত, দুখ পোৱাৰ পিছত উৰিবলৈ চেষ্টা নকৰে বা উৰিবলৈ নিশিকে, সেইকেইজনী চৰাই বেছিদিন কেতিয়াও জীয়াই নাথাকে। ঠিক সেইদৰে যিকেইজন মানুহে জীৱনত এবাৰ বা দুফাৰ বিফল হোৱাৰ পাছত আকৌ চেষ্টা কৰিবলৈ নিশিকে, তেওঁলোকে কেতিয়াও জীৱনত জীয়াই থাকিব নোৱাৰে। বিফল আৰু সফল ব্যক্তিৰ মাজত এটা সাধাৰণ পাৰ্থক্য থাকে, যিটোক যদি আপুনি বুজি ল'ব পাৰে তেনেহ'লে আপুনি জীৱনত সদায় সফল হৈ থাকিব। বিফল ব্যক্তিসকলে তেতিয়াই জীৱনত ৰৈ দিয়ে যেতিয়া তেওঁলোকৰ ভাগৰ লগা আৰম্ভ হয়, আৰু সফল ব্যক্তিসকলে তেতিয়াহে ৰয় যেতিয়া তেওঁলোকে লক্ষ্যত উপনীত হয়। সফলতা পাবলৈ হ'লে মানুহে সদায় অকলে আগবাঢ়ি যাব লাগিব। আপোনাৰ পিছত মানুহ তেতিয়াহে আহিব যেতিয়া আপুনি সফলতা লাভ কৰিব। কেতিয়াবা কিছুমান মানুহে প্ৰশ্ন কৰে চেষ্টা কিমান কৰিব লাগিব, এইটো নিৰ্ভৰ কৰিব আপোনাৰ সপোনটোৰ ওপৰত। আপোনাৰ সপোন যিমান বেছি ডাঙৰ হ'ব আপোনাৰ চেষ্টাও সিমান বেছিকৈ কৰিব লাগিব। এটা কথা সদায় মনত ৰাখিব, সপোন যদি আপোনাৰ, কষ্ট আপুনি নিজে কৰিব লাগিব। যিমান ডাঙৰ সপোন হ'ব সিমান বেছি ডাঙৰ সমস্যা আহিব। যিমান শক্তিশালী আপোনাৰ মন হ'ব সিমান সোনকালে আপুনি আপোনাৰ লক্ষ্যত উপনীত হ'ব পাৰিব। আশাৰে বাট চাই ৰৈ থকা বাদ দি দিয়ক, কাৰণ আশাৰ সময় কেতিয়াও নাহে, সেই সময়খিনিক নিজে বনাব লগা হয়। নদীৰ পাৰত থিয় হৈ যিসকলে অকল পানীখিনিলৈ চাই থাকে তেওঁলোকে নদীখন কেতিয়াও পাৰ হ'ব নোৱাৰে। যেনেকৈ নদী পাৰ হ'বলৈ হ'লে আপুনি সেইখিনি পানীত সাঁতুৰিবলৈ শিকিব লাগিব, ঠিক তেনেকৈ জীৱনৰ বাটত আগুৱাই যাবলৈ আৰম্ভ কৰোঁতে আপুনি চাই থাকিলে নহ'ব, আগুৱাবলৈ আপুনি কষ্ট কৰিব লাগিব আৰু বহুত কথা শিকিব লাগিব। সফলতা আচলতে সুখৰ চাবিকাঠি নহয়, সুখহে সফলতাৰ চাবিকাঠি। মানুহ হৈ গ'ল নিজৰ নিজৰ চিন্তাধাৰাৰ দ্বাৰা বনা এক প্ৰাণী। যাৰ চিন্তাধাৰা ভাল হ'ব সি এটা ভাল সুন্দৰ জীৱন লাভ কৰিব, যাৰ চিন্তাধাৰা নিম্নমানৰ আৰু বেয়া হ'ব সি সদায় এটা বেয়া আৰু নিম্নমানৰ জীৱন লাভ কৰিব। যদি আপুনি জীৱনত আগবাঢ়ি যাবলৈ বিচাৰিছে তেনেহ'লে মূৰ্খ মানুহৰ লগত থাকি প্ৰশংসা কেতিয়াও শুনি নাথাকিব, ইয়াৰ সলনি এজন জ্ঞানী মানুহৰ লগত থাকক আৰু তেওঁৰ পৰা গালি শুনক, জীৱনত কিবা এটা শিকিব পাৰিব। শক্তিশালী তেওঁ নহয় যিজনে এবাৰো পৰি নাযায়, পৰি যোৱাৰ পাছতো যিজনে থিয় হৈ আগুৱাবলৈ শিকে, প্ৰকৃতাৰ্থত তেওঁহে শক্তিশালী হয়। বন্ধুসকল, শ্বেয়াৰ কৰিলোঁ এনেকুৱা কেইটামান বাণী, যিকেইটা বাণী আপোনালোকে যদি প্ৰতিদিনে শুনিবলৈ চেষ্টা কৰে আৰু মনত ৰাখি জীৱনত আগুৱাই যায় তেনেহ'লে আপুনি কিছুমান কথা বুজিব পাৰিব আৰু সদায় পজিটিভ হৈ জীৱনৰ প্ৰত্যেকটো মুহূৰ্তত যুঁজিবলৈ সাহস পাব। ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু ইয়াৰ ভিতৰত কোনটো বাণী আপোনাৰ আটাইতকৈ বেছি ভাল লাগিলে কমেণ্ট কৰিবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ। তেতিয়ালৈকে চাই থাকক PS এস্পায়াৰিং ফিল্মছ, যিটোৱে আপোনাক জীৱনত এখোজলৈ আগবাঢ়ি যোৱাত সহায় কৰিবই।